Hello everyone, welcome to my channel Civil Quick Revision. Assami discuss koribo goi asu eta birat important kotha je amar jitu M.Tech entrance examination hoy apunar ACA jitu pate mainly for geotech and apunar water resource department karone hetu exam apunar usually May manot notification ulabo lage to June manot exam to hoar chances thake ji hokole dhorilok M.Tech koribo bicharise masters koribo bicharise AEC to তেওঁলোকৰ ধৰিলক এন্ট্ৰেন্স বিলাক হয় তো মই এখনৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ আপোনালোকৰ লগত প্ৰেক্টিস কৰাই দিম যাতে আপোনালোকৰ যদি কোনোবাই দিয়ে এটলিষ্ট এক্সামটো অলপ মানে প্ৰেক্টিস কৰি গলে অলপ সিমিলাৰিটি আপোনালোকে ধৰিলক তেনেকুৱা প্যাটাৰ্নটো পাব পাৰে সো মই সেইকাৰণে ভাবিলো আপোনালোকৰ আগত মই 2021 পেপাৰখন আপোনালোকৰ লগত ডিসকাস কৰিম কিন্তু টোটাল কোৱেশ্চনছ থাকে 70 মান আছিল তো মই আপোনালোকক আধা আধাকে ভিডিওটো দিম যেহেতু Question number মই আপোনালোকক ইয়াতে 35 ৰ পৰা স্টাৰ্ট কৰাম এটো কমন ভিজিবিলিটি টু কম মানে হা অলপ পেপাৰখন হেৰি হৈছে 35 ৰ পৰা কৰাম বাকি কোৱেশ্চনছ কিবলা বহুত দীঘলীয়া হয় সেই কাৰণে মই ভাবিলো অকমান ইজি কাৰণে এই 35 ৰ পৰা স্টাৰ্ট কৰো যাতে আমি অলপ ফাৰ্স্ট দিনৰ কাৰণে অলপ আমাক ইজি হয় ঠিক আছে এতিয়া আমি কোৱেশ্চনটো আমি চাব আহিম যে এটা কৈছে আপোনাৰ Question to question 35 to solve. A sample, a 200 ml water sample is drawn to an empty dry container whose initial weight is দিয়া আছে 89 actually অলপ zoom কৰি দিছো এতে কৈছে a 200 ml water sample is drawn to an empty dry container whose initial weight is 89.32 gram. After oven drying, the sample is at 106 degree for 6 hours. Its final weight is iman. Final weight to iman hoy boli koise. Total solid concentration in milligram per liter kiman. ঠিক আছে এটা total solid milligram per liter formula to hol weight of solids in milligram by volume of sample in liter. ঠিক আছে এতিয়া সব কোৱেশ্চনটো given আছে initial weight of container আপোনাৰ empty and dry যেটো হয় এটা কৈছে না empty dry container whose initial weight কৈছে মানে and dry তাৰ weight টো হ'ব 89.3 gram এতিয়া final weight কিমান final weight of container after drying 89. কিমান দিয়া আছে 346 gram এতিয়া আমি কি কৰিম ভলিউম অফ দ্য স্যাম্পল ওয়াটাৰ স্যাম্পল দিয়া আছে আমাৰ 200 ml সো ভলিউম অফ দ্য স্যাম্পল দিয়া আছে 200 মিলি ml ঠিক আছে এতিয়া আমি কোৱেশ্চনটো পুট কৰি দিলে হ'ল টোটাল সলিড আমি কিমান পাম টোটাল সলিড আমি weight of the যেটো সলিড আমি মাইনাস কৰি দিলে আমি ফাইনাল ওয়েটৰ পৰা যদি ইনিশিয়াল ৰেটটো মাইনাস কৰি দিও আমি weight of the solid পাই যাম ঠিক আছে এতিয়া আমি এক সেকেন্ড জাস্ট আ মিনিট অলপমান স্পেসটো অলপ হৈ গৈছে কি কৰিব আপোনালোকে যেটো আমাৰ সৰি আমি কি কৰিম weight of যেটো solid পাম মোৰ লগত লিখি যাব solid is equal to minus 89.364 minus 89.323 এটো কইলে আমি পাম 0.023 গ্রাম এতিয়া আমি এটো যদি মিলিগ্রামত কনভার্ট কৰো কিমান হ'ব 23 মিলিগ্রাম ঠিক আছে এতিয়া আমি টোটাল সলিড যেটো ফর্মুলা হয় এটা পুট কৰি দিব weight of the solid এটো ডিভাইডেড বাই আমাৰ যেটো ভলিউম এতিয়া আমি কি কৰিম মই জাস্ট আপোনালোকে বুজি পালে হ'ল আৰু জাস্ট আমি এতিয়া টোটাল সলিড তো কিমান 23 বাই 0.2 লিটাৰ ml দিয়া আছিল না কনভার্ট কৰি লবা এটো যদি ডিভাইড কৰে 115 মিলিগ্রাম পার লিটাৰ মই এখানে অলৰেডি আপোনালোকৰ কাৰণে কৰি থোৱাই আছে এখানে জাস্ট এতিয়া মই ফৰ্মুলাটো পুট কৰি দিছো সো হিয়াৰস অপচন এ উইল বি দা কারেক্ট আনসার এবিলা অলপ গেট লেভেলৰ কোৱেশ্চনছ হয় তো যেহেতু গেট লেভেলৰ হয় আপোনালোকে প্ৰেক্টিস কৰিব অলপমান যি সকলে এসি এন্ট্ৰেন্স বিলাক দিব আৰু যাৰ এ গেট কমপ্লিট গেট ক্লিয়াৰ যদি আছে
এন্ট্ৰেন্সটো ক্লিয়াৰ হোৱাৰ বহুত চান্স থাকে আপোনালোকে যোনে এক্সামটো এপিয়াৰ হ'ব তো আপোনালোকে AC ৱেবছাইটটো প্লিজ নটিফিকেশ্যনবিলাক অলপ চাই থাকিব মে' মানত হৈ যাব পাৰে মই গম পোৱা নাই ওলাইছে নে নাই মই গম পালে তোমাৰ দি দিম তো আপোনালোকে কৰি থাকিব এতিয়া আমি সব অকমান দীঘল কোৱেশ্চন হয় যেহেতু অলপ আপোনালোকে ভালকৈ চাব তাৰপিছত সব কোৱেশ্চন নম্বৰ 36 কি কৈছে water distribution system are sized to meet the key maximum hourly demand average hourly demand maximum daily demand and fire demand average daily demand and fire demand it option hobo C maximum daily demand and fire demand hobo water distribution system হয় it opener it karone base korise question 37 lao in a BOD test initial DO of the 2% diluted sample is iman and its DO after 5-day incubation 20 degrees iman the 5-day BOD of COS sample is iman ami eta formula jano je BOD is equal to apunar DO initial minus DO final into dilution factor ite DO initial kiman dia ase 5 mg per liter final kiman dia ase 2 mg liter dilution factor to be 100 by মানে percentage of apunar diluted sample buli likhibo paru 2% ami eta likhibo paru to kiman hob 3 by apunar 50 eto apni kata kati kore cancel kore to 50 sabo 150 milligram per liter মই সব কোৱেশ্চন bila answer ki direct নাই মই কৰি আপোনালোকলে এবলা ক্লিয়াৰ দিছো তো 150 is the correct answer এইটো বস্তু আপোনালোকে যেই সকলেও বা এই সকলেও চাব পাৰিব এইখিনি বস্তু আমি কৰি থকা বস্তুৱে হয় জাস্ট AC entrance of অকমান গেট লেভেলৰ দিয়ে যেহেতু তো প্ৰেক্টিস কৰিব লাগিব এটা সব এটো কোৱেশ্চন 38 in a domestic water sample COD and BOD were measured okay তাৰ পিছত কৈছে generally which of the following statement is true ঠিক আছে এতিয়া এটা সব COD is equal to BOD নে COD greater than BOD নে COD is less than BOD নে nothing can be said এটো আপোনাৰ অপচন হ'ব B COD to greater হয় BOD সে আৰু এটা বস্তু জানো নহয় আমি TOD is greater than COD then greater than BOD এটো বহুত খুদি থকা কোৱেশ্চনস এটা কোৱেশ্চন নম্বৰ 39 হ'ব coefficient of uniformity and curvature of a soil are 9 and 1 ঠিক আছে CU দিয়া আছে 9 CC দিয়া আছে 1 the ratio of D30 by D10 কিমান এতিয়া আমি CU value to জানো নহয় CU is equal to D60 by D10 this is equal to 9 CC is equal to D30 square by D60 into D10 ঠিক আছে এটো is equal to 1 এতিয়া আমি কি কৰিম এই যেটো D60 is equal to 9 D10 লিখিব পাৰো হয় না এটো D60 to ইয়াত যদি পুট কৰি দে কিমান D30 square by D60 to আমি 9 D10 into D10 হল 1 হল এই 9 টো ফলে লৈ যাও কিমান হ'ব D30 by D10 এটো হোল স্কয়ার হবে equal to 9 আপনি যদি স্কয়ার রুট অতৰাই দিয়ে D30 by D10 equal to 3 হবে তো আমাৰ অপচন এতে আহিব C will be the correct answer ঠিক আছে so বলক next question number আমরা 40 আছে second okay just a minute question number 40 question number 40 question the mass specific gravity of a fully saturated clay sample having a water content of 40% is iman মানে mass specific gravity দিছে specific gravity of the clay কিমান হ'ব দিছে এতিয়া কি হৈছে আমাৰ কোৱেশ্চনটো দিয়া আছে mass specific gravity 1.88 আৰু আমাক specific gravity লাগে আৰু water content দিয়া আছে আমি এটা জানো water content ৰ ফৰ্মুলা এটা water content is equal to 1 by mass specific gravity by 1 by G into 100 এটা তো পুট কৰক water content দিয়া আছে 40% আমি 0.4 লিখিম 1 by কিমান 1.88 minus 1 by G into 100 just a minute 1 by 100 ঠিক আছে এতিয়া আপুনি যদি গোটেইটো ক্যালকুলেট কৰে ইয়াতে যদি G টো ক্যালকুলেট কৰে ঠিক আছে মই এবাৰ আৰু ক্যালকুলেট কৰি দিছো 100 into 100 into Z to 100 into 1.80 minus 0.4 এনেকে যদি কৰে এই পোরশনটো Z টো ভালকে ক্যালকুলেট কৰি এখিনি অলপ নিচে কৰি লব আমাৰ নহলে বহুত দীঘল হৈ যাব
আমি 1.89 পাওঁ almost is equal to 1.9 so option 1 to 1.9 কি আছে আমাৰ question paper চেক কৰিবা 1.95 আছে 1.95 তো আমাৰ এটো 1.9 এ পাইছো তো almost 1 to 8 42 ঠিক আছে এতিয়া আমি question number 41 লৈ আহিম ঠিক আছে 41 লৈ 41 কি কৈছে চাব হা এটো মই অলপ ৰিমুভ কৰি দিছো 41 কৈছে in a constant head perimeter with a cross sectional area দিয়া আছে আপোনাৰ cross section area দিয়া আছে 10 cm square when the flow was taking place under a hydraulic gradient of 0.5 amount of water collected in 60 seconds is 600 cc মানে 600 centimeter cube volume দিয়া আছে তাৰপিছত the permeability of the soil permeability লাগে এটা hydraulic gradient দিয়া আছে সব 0.5 I equal to 1 time 60 second volume দিয়া আছে আপোনাৰ 600 centimeter cube তো আমাৰ permeability লাগে আমি এটা ফৰ্মুলা জানো q is equal to kia এটা আমাক k লাগে k equal to q by ia হয়নে q to কি বুলি লিখিব পাৰো আমি ভলিউম বাই টাইম লিখিব পাৰো ia ভলিউম দিয়া 600 by time 60 second ia 0.5 area কিমান দিয়া আছে 10 centimeter square আমি কাটাকাটি যদি কৰে 2 centimeter per second অপচন A হ'ব ঠিক আছে এতিয়া কোৱেশ্চন নম্বৰ 42 লে আহক ratio of কি কৈছে a major and minor principal stress of a clean dry sandy street the angle of internal friction লাগে মানে phi টো দিছে ঠিক আছে আমি এটা কৰি যাওঁ আমি যেহেতু কোৱেশ্চনটো দিয়া আছে sigma 1 major by minor principal stress ratio to 3 দিয়া আছে sigma 1 is equal to 3 sigma 3 লিখি লব আৰু আমি এটা বস্তু জানো যে sigma 1 is equal to sigma 3 10 square 45 plus 5 by 2 plus 2c 10 45 plus 5 by 2 এতিয়া c0 হবে যেহেতু আমাৰ এটা আপোনাৰ clean and dry sand কৈছে ঠিক আছে the sigma 1 is equal to 3 sigma 3 to sigma 3 10 square 45 plus 5 by 2 to cancel যাব sigma sigma এতিয়া আমাৰ কি হ'ব স্কয়াৰ টো যদি এফালে অতৰাই দিয়ে তো √3 হ'ব এফালে 10 45 plus 5 by 2 এনেকা হ'ব 10 30 √3 টো কি লিখিব পাৰো 10 60 লিখিব পাৰো এফালে 10 45 plus 5 by 2 লিখিব পাৰো 10 এটা হল 10 10 টো গুছাই যদি দিও এটো 60 থাকিব 60 ডিগ্ৰী থাকিব এফালে 45 ডিগ্ৰী 5 by 2 এটা আমি মাইনাস কৰক এফালে 15 হ'ব 5 by 2 phi is equal to 30 degree. Option B will be the correct answer. এইবিলাক বিৰাট সহজে কোৱেশ্চন ভালকে কৰিলে ওলাই যাব আপোনালোকে প্ৰেক্টিস কৰি যাব ঠিক আছে মই PYQ লৈ আহিছো অলপ হেল্পফুল হ'ব It is of question number 43. In a triaxial compression test, the application of a deviating stress on the soil specimen produces shear stress on. ইয়াতে কৈছে মানে triaxial compression যেটো টেস্ট হয় application of deviating stress যেটো আমি দিম soil sample produce stress on কোড মানে হয় vertical plane only horizontal plane only both vertical and horizontal plane নে all planes except vertical and horizontal plane আপোনাৰ ইয়াতে অপচনটো হ'ব D all planes হ'ব but except vertical বা horizontal plane নহয় কাৰণ shear stress টো সদায় inclined plane হে develop হয় not on the vertical and horizontal ঠিক আছে এটো বুজি পাইছে না কি হ'ল আপোনালোকে অলপ স্লোকে হলে শুনি চাব যদি ইজি হলে অলপ নতুনকে দিব বা যি সকলে আগৰ পৰা পঢ়িছে তেওঁলোকে বাৰু পটকে বুজি পাব তো কোৱেশ্চনটো ভালকে বুজি লব স্টেটমেন্ট বেস যদি ঠিক আছে এটা সব কোৱেশ্চন নম্বৰ 44 আন্ডাৰ লোড just a minute It is under load, the void ratio of a submerged saturated clay decreases from iman to iman. Void ratio to komi goise. Ultimate settlement of a 2 cm thick layer kiman. Ultimate settlement to hudise. ঠিক আছে এতিয়া আমি কি কৰিম এটা ফৰ্মুলা জানো নহয় আমি ultimate settlement is equal to del E by
del E by, just a second, del E by 1 plus E naught into H. ঠিক আছে, এতিয়া del E টো কি হয় মানে আপোনাৰ initial minus final 1 plus E naught into H. E naught কিমান 1 minus 0.92 by 1 plus 1 into thickness দিয়া আছে 2 মিটাৰ দিয়া আছে। ঠিক আছে, আমি এতিয়া যদি এইটো ক্যালকুলেট কৰে ওপৰৰ পাৰ্টটো হ'ব 0.08 divided by 2, जो 2 থাকিব 2 to cancel যাব, তো 0.08 হয়। আমি এইটো মিটাৰত হয় হা, আমি সেন্টিমিটাৰ কৰিম। দিস ইজ 8 সেন্টিমিটাৰ। সো অপশন সি উইল বি দা কারেক্ট আনসার। ঠিক আছে, এটা কোৱেশ্চন নম্বৰ 45 লে আহক। 45 ৰ কোৱেশ্চনটো কি কৈছে, সো মই এইটো ৰিমুভ কৰি লৈছো। ইয়াতে কৈছে square column হয় এটা 3 by 3 is carrying a load of 5 mega newton. If angle of dispersion is 30 degree, stress at a point 4 meter below the footing. মানে ফুটিংৰ পৰা 4 মিটাৰ তলত আমাৰ মানে আমি হেৰিটো কিমান পাম, আপোনাৰ স্ট্ৰেছটো কিমান। যদি আপোনাৰ এইটো এটা ধৰি লওক ফুটিং, এইটো এটা যদি ফুটিং হয়, ঠিক আছে হা, এইটো এটা ফুটিং। এতিয়া ডিসপাৰজন এংগল আমাক কৈছে ফুটিংটো লোডটো মানে এনেকুৱা ডিসপাৰ্জ হৈছে ইন এংগল অফ 30 ডিগ্ৰী। এইবিলাক যিটো অলপ গেটৰ কুৱেশ্যন, অলপ ইনডেপথত মানে চাব লগা আছে 30 ডিগ্ৰী। এতিয়া ইয়াৰ পৰা আমাৰ 4 মিটাৰ তলত আমাৰ ষ্ট্ৰেছটো লাগিব। ওপৰৰ পৰা আহি আছে স্কুৱাৰ কলমত 5 মেগা নিউটন। ঠিক আছে, এতিয়া আমি এই যিটো এৰিয়া পাম এই গোটেইটো হ'ব, এইটো বি হয় আৰু এইখিনি আমি লাগে, এইখিনি এই দুটা আমি প্লাস কৰি দিম। তো আমাৰ এৰিয়াটো কি হ'ব, বি প্লাস 2z tan থিটা হোল স্কুৱাৰ। এইটো এটা ফৰ্মুলা হয়, আমি এইটো বি হ'ল, এইখিনি z ধৰিছে, z 2 টাইমছ অফ z tan স্কুৱাৰ tan থিটা, মানে এইটো আপুনি যদি এইখিনি কম্পনেণ্ট উলিয়াই ইয়াতে পাই যাব, এই বস্তুটো বুজি পাই যাব চাগে, এইটো বি। মই এইটো আকৌ দেখাই নিদিওঁ, নহ'লে আৰু দীঘলীয়া হ'ব চাওক। এতিয়া ব্ৰেড দিয়াই আছে আমাৰ, তাৰপিছত 3 by 3 3 plus 2 into z মানে এইটো 4 মিটাৰ 4 tan 30 ডিগ্ৰী। এইটো হোল স্কুৱাৰ, এইটো কৰি চাওক, এইটো নিজে ওলাব পাৰিব। 58.03 মিটাৰ স্কুৱাৰ পাইছোঁ মই। এতিয়া আমি জানো ষ্ট্ৰেছ ইজ ইকুৱেল টু ফ'ৰ্চ পাৰ ইউনিট এৰিয়া, ফ'ৰ্চ দিয়া আছে 5 মেগা নিউটন। ঠিক আছে, 5 মেগা নিউটন, আমি এইটো মেগা নিউটনটো 10⁻³ কৰিব পাৰোঁ। এৰিয়া কিমান 58.03। ঠিক আছে, এতিয়া আমাৰ এইটো যদি কৰে 81.15 কিলো পাস্কেলত পাম। এইটো অলপ কৰি চাব হা আপোনালোকে, অপশ্যন ডিটো আমি পাব কাৰেক্ট আনসাৰ। ঠিক আছে, এতিয়া চাওক কুৱেশ্যন নম্বৰ 46। দ্য ভাৰ্টিকেল ষ্ট্ৰেছ ইন দ্য সইল মাছ estimated by Poissonic equation when Poisson ratio of a soil changes from ইমান to ইমান। Poisson ratio টো যদি চেঞ্জ হয় 0.25 পৰা 0.4, তেতিয়া মানে আমাৰ ভাৰ্টিকেল ষ্ট্ৰেছত Poissonic equation কি হ'ব, reduced by 15%, increased by 15%, reduced by 30%, and not change। এইটো আমাৰ not change হ'ব, because আমাৰ ভাৰ্টিকেল ষ্ট্ৰেছ যেতিয়া আমি কৰিম ন, তেতিয়া মানে আমাৰ পয়জন ৰেচিঅ'ৰ লগত একো ৰিলেশ্যনে নাই, কাৰণ ভাৰ্টিকেল ষ্ট্ৰেছৰ এটা ফৰ্মুলা আছিলে বাই Poissonic ইকুৱেশ্যন মতে q by z স্কুৱাৰ ইনটু 3 by 2 pi into 1 plus 1 by 1 plus r by z হোল স্কুৱাৰ বাই 5 by 2। এনেকুৱা টাইপৰ কুৱেশ্যন কেলকুলেটাৰ নিদিলে উলিয়াব নোৱাৰি। জাষ্ট ইয়াতে চব ক'ৰবাত দেখিছে পয়জন ৰেচিঅ'ৰ ফৰ্মুলা, তো নাই যিহেতু, সেইটো কাৰণে আমাৰ অপশ্যন ইণ্ডিপেণ্ডেণ্ট হ'ব, মানে নট চেঞ্জ হ'ব। ঠিক আছে, এতিয়া 47 লৈ আহক। কুৱেশ্যন নম্বৰ কি কৈছে, দ্য ফলোয়িং ৰিজাল্ট ৱেৰ অবটেইন ফ্ৰম ওৱান ডাইমেনশ্যনেল কনচলিডেশ্যন টেষ্ট, হোৱাট উইল বি দ্য ভইড ৰেচিঅ' ফৰ ইমান ষ্ট্ৰেছ। ভইড ৰেচিঅ' কিমান হ'ব ইমান ষ্ট্ৰেছত। পিছত ভইড ৰেচিঅ' দিয়া যে চেঞ্জ হৈছে ইনিচিয়েলৰ পৰা ফাইনেল, ভাৰ্টিকেল ষ্ট্ৰেছ বাঢ়ি বাঢ়ি গৈ আছে। তো আমাক কি সুধিছে ইয়াতে, হোৱাট উইল বি দ্য ভইড ৰেচিঅ' ফৰ, অ'কে আমি এটা ফৰ্মুলা জানো, চি কম্প্ৰেছন ইনডেক্স ইজ ইকুৱেল টু E1 minus E2 divided by log base 10 sigma 2 by sigma 1। এতিয়া আমাৰ ইয়াতে কি লাগে, আমাক ভইড ৰেচিঅ' লাগে। আমি এতিয়া কি কৰিম, এতিয়া চাওক চিটো উলিয়াই লওঁ। এতিয়া এইটো ইনিচিয়েল দিয়া আছে 1.2, এইটো মাইনাছ ফাইনেল 0.95, log base 10 কিমান 600 by 200 to go 3 হ'ব। log 3 ভেলুটো আমি ইউজুৱেলি জানো, এইখিনি মাইনাছ কৰিলে 0.2 পাব, আৰু log base 10 এইটো log যিটো 3 হ'ব,
log 3 হলে 0.4775 আপোনাৰ আনসাৰটো 0.524 cc পাম এতিয়া কোৱেশ্চনটো কি হৈছে ফৰ 100 কিলোনিউটন পাস্কেলৰ কাৰণে ভল্টেজ কিমান E is equal to আমি কি লিখিব পাৰো আমি cc ফৰ্মুলাটো যদি ইউজ কৰো লাইক মানে cc টো পাই গ'ল যেহেতু এতিয়া আপুনি এনেকৈ লিখিব পাৰে E1 minus এতিয়া আপোনাৰ cc log 10 1000 by 200 ইনিশিয়ালৰ লগত হৈছে এটো আপুনি যদি cc টো এফালে লৈ যায় একেই হ'ব মাইনাস কৰিছিলে মানে মই জাস্ট এফালে লৈ গুছি আহিলো e1 কিমান 1.2 minus cc 0.524 into এই পাৰ্টখিনি যদি কৰিছে 25 সা log 5 ৰ ভ্যালুটো আপোনালোকে 0.6990 পাব এইখিনি যদি কৰিছে 0.8335 অপচন বি will be the correct answer ঠিক আছে question number 48 if drainage length double then time for 50% consolidation কিমান 50% consolidation হলে time কিমান লাগিব যদি length double কৰো এটা ফৰ্মুলা জানো আপোনাৰ time factor is equal to cvt by d square এটো কিমান time period লাগে cv coefficient of consolidation d মানে আমাৰ আপোনাৰ যেটো drainage length ঠিক আছে এটা আমি দেখিছো d is directly proportional to d square so d আমাৰ drainage length increase হয় directly proportional time increase হয় তো কিমান ইনক্রিজ হ'ব d1 by d2 যদি কৰো d1 by d2 হ'ব হোল স্কয়ার আমাৰ এটা d1 ডাবল কৈছে না d1 to d1 ভাগে থাকিব d1 2 times of d2 যদি কৰে হোল স্কয়ার এক সেকেন্ড এটো মই ৰিমুভ কৰি দিছো এইখিনি just a minute এতিয়া এটো সব কিমান হ'ব d1 by 4 এটো 4 times of d1 2 times of এটো d1 d1 cancel যাব 1 by 4 হ'ব না এতিয়া আমাক যেটো t2 হয় 4 times of t1 হয় তো এটো আপোনাৰ becomes 4 times 48 option b হ'ব ঠিক আছে এতিয়া আপোনালোকে আহক question number 49 49 কি কৈছে আজি আমি 50 লৈকে কৰিম ঠিক আছে যেহেতু বহুত দীঘল question দীঘলীয়া হয় ডিসকাস কৰিব লাগিব 50 লৈকে কৰিম এটা কৈছে 49 টো and slope of infinite extent is made up of a dense layer sand layer the slope is inclined to the horizontal at an angle 30 degree ঠিক আছে if the angle of internal friction is 32 degree then factor of safety of the slope against shear failure কিমান হ'ব factor of safety এটা ফৰ্মুলা জানো 10 phi by 10 beta এতিয়া আমাৰ 10 phi টো আমাক দিয়া আছে internal friction 32 আৰু 10 আপোনাৰ beta দিয়া আছে 30 ডিগ্ৰী মানে angle এটো আপোনাৰ slope or angle টো কৈছে এতিয়া আপুনি এটো ভ্যালুটো ক্যালকুলেটৰত কৰিলে 1.5 পাব এটো 0.5 পাব ক্যালকুলেটৰ নাথাকিলে তো এই পাৰ্টটো কৰিব নোৱাৰি 1030 পাৰিলো 1032 নোৱাৰিব তো এটো আপোনাৰ 3 হৈ যাব sorry আপনি ক্যালকুলেটৰ মাৰিলে চাগে এটো আহিব মই জাস্ট মানে বেলেগ এটা ভ্যালু চালো 10 এটো 32 0.6249 আহে তাৰপিছত 0.5774 আহে এটো যদি ডিভাইড কৰে আনসারটো 1.08 আহিব লাগে তো আমাৰ অপচন ডি বিটা কারেক্ট আনসার ঠিক আছে এটা কোশ্চেন নম্বৰ লাস্ট কোশ্চেন আহক আজি কাৰণে ভিডিওটো বহুত দীঘল হ'ব কোশ্চেন নম্বৰ 50 কৈছে ৰিটেইনিং ওয়াল অফ 10 মিটাৰ হাই 10 মিটাৰ হাই ৰিটেইনিং ওয়াল এখন আছে with a smooth back vertical back retain a fill of c5 c'5 is equal to 30 kN per meter square height dia ase 30 unit weight of dia ase 17 kN per meter cube if the horizontal soil surface carry a uniform pressure jodi horizontal soil surface to jodi 40 kN per rakhise the total rankine thrust kiman hobo ami eta ki korim rankine pressure ulabole hole ami kp to age coefficient of active pressure to le 1 plus sin phi 1 minus sin phi correction phi to 30 degree boha 1 plus sin 30 1 minus sin 30 eto korile 1.5 divided by hole 3 kp pam 3 eta ki hobo amar active
সুধিছে নহয় ৰেংক এণ্ড প্ৰেছাৰ থ্ৰাষ্ট টোটেল ৰেংক এণ্ড প্ৰেছাৰ থ্ৰাষ্ট PP ইকুৱেল কি বুলি এটা ফৰ্মুলা আছিলে আপোনালোকে ফৰ্মুলাটো মুখস্থ নকৰিলেও ডিৰাইভ যদি কৰিব পাৰে বহুত ভাল কথা এক্সামত টাইম নাই কাৰণে ফৰ্মুলা মনত ৰাখিব হাফ অফ KP ইনটু গামা H স্কোয়াৰ প্লাছ KP এই যিটো সেকেন্ড পাৰ্ট সেইটো আপোনাৰ চাৰ্জৰ কাৰণে আহিব যেটো আপোনাৰ এক্সট্ৰা লোড দিছে 40 কিলোমিটাৰ KP ইনটু Q এটো যেটো Q চাৰ্জ লোড ইনটু H ঠিক আছে প্লাস 2C root over KP into H এটো ফর্মুলাই হয় পুট কৰক half into KP কিমান 3 into 17 gamma 17 H square কিমান 10 square দিয়া আছে KP 3 Q কিমান দিয়া আছে 40 into height 10 plus 2 দিয়া আছে C দিয়া আছে কিমান 30 plus root over 3 plus নহয় সৰি হা এটো একেলগে আছে into হ'ব root 3 into height কিমান 10 এই গুটেটো যদি ক্যালকুলেট কৰে আপুনি পাব 4789 কিলোনিউটন পাৰ মিটাৰ 4789 এটো অপশন সি উত্তৰ কাৰেক্ট আছে সো ভিডিওটো আজিলে ইমানে আমি যেহেতু 35 ৰ পৰা 50 লৈকে কৰিলো বাকি 70 টা আছে বাকি নেক্সট ক্লাছত আমি ডিসকাস কৰিম এনেকে মই দুটা তিনটা পাৰ্টত হে কৰিম বিকজ আমাৰ এইবিলাক গেটৰ লেভেলৰ কোৱেশ্চনছ হয় তো ইমান ইজিলি নোলাই যেহেতু মই সলভ কৰাই দিছো অকন টাইম লাগিব আপোনালোকে প্ৰেক্টিস কৰি থাকিব আৰু M.Tech এক্সামটো ভালকৈ দিবলৈ চেষ্টা কৰিব যাতে সবে এক্সামটো ক্লিয়াৰ হয় তো আৰু আপোনালোকক যদি মোৰ মেটেৰিয়েলছ বা PDF টো লাগা হয় মোৰ নিজৰ এপটোত মই ডাউনলোড কৰি দিম ঠিক আছে সিভিল কুইক ৰিভিজন আপোনালোকে ডাউনলোড কৰি ল'ব তো আজিলৈ ভিডিওটো ইমানে সো থ্যাংক ইউ